আহা ব্ল্যাক ফেস, আহ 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 বাচ্চা, এইটো হে বড়হা নাই, গুড বয় গুড বয়। অসম বুক অফ রেকর্ডসত পডকাস্টার হিসাবে অসমৰ হৈ প্ৰথম নাম অন্তর্ভুক্ত হৈছে গুৱাহাটীৰ কৃষ্ণাক্ষী শর্মাৰ। মাতৃ দিবসৰ দিনা 12 গৰাকী মহিলাৰ সৈতে একেলেথাৰিয়া সাক্ষাৎকাৰ লৈছিল কৃষ্ণাক্ষী শর্মাই, যিকেইটা আছিল প্ৰেৰণাদায়ক সাক্ষাৎকাৰ। আৰু অসম বুক অফ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত হোৱাক লৈ আনন্দ প্ৰকাশ কৰে কৃষ্ণাক্ষী শর্মাই। সঁচাকৈ ক'বলৈ পাই যথেষ্ট আনন্দিত যে অসম বুক অফ ৰেকৰ্ডছত পডকাষ্ট বুলি প্ৰথম নাম মোৰ অন্তৰ্ভুক্ত হৈছে। 12 গৰাকী মহিলাক মাডাৰ্ছ ডে'ৰ দিনাখন নন ষ্টপ একেলেথাৰিকে মই পডকাষ্ট কৰিছিলোঁ, একটোপাল পানী নোখোৱাকে। আৰু বহুত ইনস্পিৰেশ্যনেল ষ্টৰিজ, মানে তেওঁলোকৰ জীৱনত কেনেকৈ এগৰাকী হাজবেণ্ড নোহোৱাকে এগৰাকী মহিলাই এটা বয়সত ওলাই আহি কেনেকৈ সন্তান ডাঙৰ কৰাৰ লগে লগে বিভিন্ন ধৰণৰ কাম কৰিছে, তাৰে লগতে বহুতো এনেকুৱা ধৰণৰ মহিলাৰো মই ইণ্টাৰভিউ মানে পডকাষ্ট কৰিছিলোঁ য'ত বহুত ইনস্পিৰেশ্যনেল। চ' আসাম বুক অফ ৰেকৰ্ডছে তাৰ কাৰণে মোক স্বীকৃতি প্ৰাপ্ত কৰালে মই তাৰ কাৰণে যথেষ্ট আনন্দিত। আৰু পডকাষ্ট বস্তুটো ফাৰ্ষ্ট টাইম অসমত ৰেকৰ্ড হৈছে আসাম বুক অফ ৰেকৰ্ডছত এই ধৰণে, গতিকে মই ইয়াক লৈ যথেষ্ট আনন্দিত। পডকাষ্ট কৰিব মই 2023ৰ মে 8 তাৰিখে ফাৰ্ষ্ট পডকাষ্ট মই কৰিছিলোঁ, গতিকে এবছৰ হৈ গ'ল। গেষ্ট কিন্তু মোৰ তাত একদম মিক্স এণ্ড মেচ। আপুনি যদি স্পিৰিচুৱেল পডকাষ্টৰ পৰা আৰম্ভ কৰি পেলাই তন্ত্ৰ মন্ত্ৰ বিদ্যাৰ পৰা আৰম্ভ কৰি পেলাই বিভিন্ন ধৰণৰ আপোনাৰ কোনোবা যদি টিচাৰ আহিছে, কোনোবা হয়তো মোৰ ইনফেক্ট মাতৃৰ সৈতেও মই পডকাষ্ট কৰিছিলোঁ য'ত আমি 10টা কথা হয়তো জীৱনৰ লেচনছ শিকিব পাইছিলোঁ। গতিকে মিক্স এণ্ড মেচ, এনেকুৱা নহয় যে মই এটাই টপিক বা এটাই নিচ চুজ কৰিছোঁ, বিভিন্ন ধৰণৰ টপিক্স চুজ কৰি পেলাই মই কৰিছোঁ এই পডকাষ্টটো। এটা সময় মই আপোনাৰ মিডিয়া চেনেলৰ লগতে জড়িত হৈ আছিলোঁ, কিন্তু তাৰপিছত আপোনাৰ এডুকেশ্যন থকাৰ কাৰণে, ব্যৱসায় থকাৰ কাৰণে, পঢ়া শুনা মাষ্টাৰ্ছ কৰিলোঁ সেইবিলাকৰ কাৰণে মানে মই কাম কৰিছিলোঁ, সেইবোৰ মানে নোহোৱা হৈ গ'ল, কাৰণ পঢ়াত যিহেতু মনোনিৱেশ কৰিব লগা হ'ল আৰু। গতিকে তাৰপিছত এবাৰ কি হ'ল, যোৱা বছৰ জানুৱাৰী মান্থত মই কটন ইউনিভাৰ্চিটিত এজন IPS অফিচাৰৰ এটা ইণ্টাৰভিউ লৈছিলোঁ, অ'পেন আৰু গোটেই ইউনিভাৰ্চিটি কেম্পাছৰ আগত আৰু, মানে কটন ইউনিভাৰ্চিটিত। তেতিয়া সেই IPS অফিচাৰজনে মোক ক'লে যে দিছ ৱাজ ওৱান অফ দ্য বেষ্ট ইণ্টাৰভিউ আই এভাৰ হেড। সেইটো কোৱাৰ লগে লগে যেন মানে মোৰ মানে গাত মানে 7খন 8খন যেন মানে পাখি লাগি গ'ল আৰু মনটো খুবেই আনন্দিত। তাৰপিছত মোক মায়ে ক'লে যে তুমি ইমানেই যদি আকৃষ্ট এই কামটোৰ প্ৰতি, গতিকে তুমিনো কিয় কেমেৰা এটা কিনি পেলাই ষ্টাৰ্ট নকৰা, পডকাষ্ট কৰা। তেতিয়া সাহস হোৱা নাছিল, কাৰণ পডকাষ্ট এটা কৰে ন সহজ নহয়, লাইটৰ খৰচা, কেমেৰাটোতো ক'বই নালাগে, আৰু এটা কেমেৰা দিও নহয়, দুটা কেমেৰা লাগিবই, দুখন মুখ দেখাবলৈ। ইন ৰিয়েলিটিটো তিনিটাই লাগে মাষ্টাৰ ফ্ৰেমৰ কাৰণে, বাট ইমানখিনি এফৰ্ড কৰিব এতিয়া অৱস্থাটো নাই বাৰু। AC লাগিব, আপোনাৰ ছাউণ্ড প্ৰুফ লাগিব, ছাউণ্ড প্ৰুফটোতো এতিয়ালৈকে হোৱাই নাই মোৰ ষ্টুডিঅ'টো। গতিকে সেইবিলাক ভাবি ভাবি মোক অলপমান ডাইলেমাত আছিলোঁ যে পাৰিম নে নোৱাৰিম, কিন্তু সেই যে সাহস পালোঁ, সাহস পোৱাৰ লগে লগে এটা কেমেৰা কিনিলোঁ আৰু এটা ভাইটিৰ কেমেৰা এটা ধাৰলৈ ল'লোঁ দেই। লৈ পেলাই মই নিজৰ ঘৰত বা কেতিয়াবা মাহঁতৰ ঘৰতে পডকাষ্ট কৰা আৰম্ভ কৰিলোঁ যোৱা বছৰ মে 8 তাৰিখৰ পৰা। আহা ব্লেক ফেচ, আহ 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 বচ্চা, আহ এইটোহে ভৰসা নাই, কি হৈছে বচ্চা, আহ গুড বয় গুড বয়। কুকুজ পজেণ্ট ল, এইখন হৈছে মোৰ ডগ বৰ্ডিং চাৰ্ভিচ। মই এগৰাকী পেচাগতভাৱে ডগ চাইক'লজিষ্ট। মই 2017 চনত এইখন কুকুজ পজেণ্ট লজখন ষ্টাৰ্ট কৰিছিলোঁ, য'ত নেকি মানুহসকলে ধুনীয়াকৈ নিজৰ কুকুৰসমূহ যেতিয়া ফুৰিব যায় মোৰ তাত থৈ যাব পাৰে। যেনেকৈ দেখিছে এইটো বাকীবোৰো সকলোৰে অ'নাৰবিলাকে থৈ গৈছে, তেওঁলোকে ফুৰিব গৈছে বা বিভিন্ন কামত ব্যস্ত হয়তো, কিন্তু মোৰ তাত ধুনীয়াকৈ থৈ যাব পাৰে। গতিকে এইধৰণে মই এইখন আৰম্ভ কৰা, আজি বহুতখিনি গ্ৰ' হৈছে, মানুহে বিশ্বাস কৰে মোক যে তেওঁলোকৰ কুকুৰখিনি মই ভালকৈ ৰাখোঁ, গতিকে সেইধৰণে। আৰু লগতে আমি ট্ৰেইনিঙৰ ব্যৱস্থাও কৰিছোঁ, মোৰ ট্ৰেইনাৰ্ছ আছে, তেওঁলোকে গৈ কুকুৰবোৰক ট্ৰেইনিং দিয়ে, মানে ডিচিপ্লিনাৰী ট্ৰেইনিং আৰু। আৰু সেয়াই যথেষ্ট আনন্দময় এই কুকুৰবিলাকৰ লগত মোৰ লাইফটো যেন বৰ ধুনীয়াকৈ অতিবাহিত কৰিব পাৰিছোঁ। মানে ইয়াতে সেই তলৰ পৰাই তেওঁলোকে যদি গেটখন দেখা পায় টানি টানি মালিকক লৈ আহে, তাহাঁতৰ মানে ছেকেণ্ড ঘৰ আৰু এইটো। আৰু তেওঁলোককো বুজি পোৱাটো এটা ডাঙৰ চেলেঞ্জ, কাৰণ মন চাফা আৰু কয় যে কাল ভৈৰৱৰ বাহন এওঁলোক, গতিকে ভাবকচোন কিমান ধুনীয়া এটা মানে সেয়া। নুটো যা যা নুটো।